আৰু বিফল হ'লে আপোনাৰ চুবুৰী সুখী খবৰ কেনেকুৱা ভাল নাই সকলোৱে আমাৰ ফেমাছ আছাম ইউটিউব লাইভলৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকে ক'ৰ ক'ৰ পৰা চাইছে কমেণ্ট এটা কৰি দিবলৈ নাপাহৰিবলৈ বহুত বহুত ধন্যবাদ জনাইছোঁ আপোনালোকে ভিডিঅ'বোৰত ইমান মৰম দিয়াৰ বাবে ক'ৰ পৰা চাই আছে কমেণ্ট এটা কৰি দিয়ক আৰু বাকী খবৰ কেনেকুৱা আপোনালোকৰ ভাল নাই সকলোৰে কোন কোন আছে বাৰু লাইভত কোন কোন আছে বাৰু লাইভত জীৱনৰ আটাইতকৈ কঠিন কামটো কি গমাইছেনে পাপলৈ থকা পইচা বিচৰাটো হয়নে নহয় বাৰু কম কমেণ্ট কৰি জনাওকচোন আৰু জীৱনৰ আটাইতকৈ সুন্দৰ ভাষাটো শব্দটো কি জানেনে মা যিটো শব্দ এবাৰ গুচি যোৱাৰ পাছত কেক ঘূৰাই নাপায় মাহ ক'ৰ পৰা চাইছে আপোনালোকে কমেণ্ট কৰি দিয়ক আৰু কোনে কোনে চাই আছে আৰু আমাৰ যদি ফেমাছ আছাম ইউটিউব চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে হ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব দেই বাটৰে শেষতে বাট চা তোমালৈ কোন আহিছে বাৰু লাইভলৈ বহুত বহুত ধন্যবাদ জনাইছোঁ স্বাগতম জনাইছোঁ আমাৰ ফেমাছ আছাম লাইভলৈ আৰু কৰ পৰা চাই আছে কমেন্ট কৰি দিব ওয়েলকাম টু আৱাৰ ফেমাছ ফেমাশাম ইউটিউব চেনেল কৰ পৰা চাই আছে কমেন্ট এটা কৰি দিয়ক আৰু যদি লাইক কৰা নাই লাইক এটা কৰি দিয়ক ঠিক আছে কৰ পৰা চাই আছে কমেন্ট এটা কৰি দিয়কচোন কমেন্ট সেকশন অনে হৈ আছে বাৰু মই বুঝ ৰব অন হৈ আছে হাই হায় কিবা এটা অফ হয়ে গেছে রাখবো দি এক মিনিট এতিয়া কি হ'ল অকে এতিয়া কৰক সন্ধিয়া আহিলে চাকি বন্তি জ্বলাবলৈ হৈ গৈছে সময় গোহালিত কালেই নহয় জানো এই যে শেখৰ গোস্বামী এই যে শেখৰ গোস্বামী শ্যামকানু মহন্ত সিদ্ধাৰ্থ শৰ্মা তেওঁলোকক কি শাস্তি দিব লাগে আপোনালোকে কমেণ্ট এটা কৰি দিয়কচোন প্ৰথম কথা যতীন গগৈ হেল্ল' কেনেকুৱা খবৰ ভালনে বহুত দিনৰ মূৰত ভালনে খবৰ ক'ত আছা বাহিৰত আছা নেকি কোন লাইভত কমেণ্ট এটা কৰি দিয়কচোন বাৰু আৰু কোন কোন আছে দুজন আহিলে ধন্যবাদ জনাইছোঁ যতীনক ধন্যবাদ জনাইছোঁ আমাৰ লাইভলৈ জইন হোৱাৰ কাৰণে লাইক এটা কৰি দিয়া যদি লাইক এটা নাই কৰা আৰু বাকী খবৰ কেনেকুৱা ভালনে দুজন আহিছে বাৰু কোন কোন আহিছে কমেণ্ট কৰি দিয়ক সন্ধিয়া হৈ আহিছে চাকি বন্তি জ্বলাব এতিয়া গোহালিত গাই বান্ধিলেই আপোনালোকে বাৰু ক'ৰ পৰা চাই আছে কমেণ্ট এটা কৰি দিয়কচোন এইকেইটা কৈ দিয়ক এই যে শেখৰ গোস্বামী শেখৰ গোস্বামী নহয় জানো মোক খুলিলে এতিয়া কৈছে যে জুবিন দাক জুবিন গাৰ্গক বিষ খুৱাই হত্যা কৰাৰ পৰিকল্পনা আছিল শ্যামকান মহন্ত আৰু সিদ্ধাৰ্থ শৰ্মাৰ জুবিন দাৰ মৃত্যুও হৈ গ'ল আজি তেৰ চৈধ্য দিন হৈ গ'ল পোন্ধৰ দিনমানেই হ'ল নেকি আৰু সেই শেখৰ গোস্বামীয়ে কথাটো গম পায়ো কোৱা নাছিলে এতিয়া শুনিছোঁ শেহতীয়াকৈ জুবিন দাখেনো বিষ খুৱাই পিনে হত্যা কৰা হৈছে আৰু যেতিয়া জুবিন দা সাগৰৰ পৰা উঠালে মুখত ফেন ওলাইছিলে তেতিয়া গেষ্ট্ৰিকৰ প্ৰব্লেম বুলি সিদ্ধাৰ্থই ক'লে মানে আৰু এই পাৰৰ পৰা জাহাজ যেতিয়া আহিবলৈ তেতিয়ালৈকে মানে এঘণ্টা সময় লাগিছে সেই এঘণ্টা সময় জুবিন দাক পানীৰ পৰা উঠোৱাৰ পিছত এঘণ্টা সময় নহ'লেও চল্লিছ পঞ্চল্লিছ মিনিট লাগিছে বুলি কৈছে এঘণ্টাৰ ভিতৰত মানে তেওঁ ইমানখিনি সময় ৰৈ আছে ধেমালি নেকি জুবিন দাক যেতিয়া জুবিন দাই ছিংগাপুৰত প্ৰগ্ৰেম কৰিব আৰু যেতিয়া কৰিব তাৰপিছত পাৰ্টি হ'ব সেই পাৰ্টিটো কৰি এই যোৰহাটৰ এজন ব্যক্তিয়ে সেই ব্যক্তিজনে কি কৰিলে জুবিনদাৰ মনে মিলা মানুহকেইজনক লগত থ'লে আৰু তেতিয়া তেওঁলোকে আলোচনা কৰিছে আৰু কেনেকৈ কি ধৰণে পাৰ্টিটো কৰা হ'ব কিন্তু এতিয়াও চকু পানীৰ বাট নেদেখা অসমবাসীক ছিংগাপুৰৰ এজন অসমীয়াই হাঁহি হাঁহি মৃত্যুৰ বৰ্ণনা দিবলৈ এতিয়াও সাজু গম পাই নহয় ইয়াত অসমত জুবিনদাৰ মৃত্যুত চাৰিদিনকৈ অসম স্তব্ধ হৈ পৰিলে কিন্তু এই ছিংগাপুৰত তেতিয়াও ফেষ্টিভেল চলি থাকিলে জুবিন দাইদেউ ন্যায় পাবই লাগিব হয়নে বাৰু বাকী আপোনালোকে ক'ৰ পৰা চাই আছে কমেণ্ট এটা কৰি দিয়ক আৰু জুবিন দাক যিকেইজনে হত্যা কৰিলে জুবিন দাক হত্যাকাৰীৰ লগত জড়িত তেওঁলোক ফাঁচী হ'ব লাগে জেইল হ'ব লাগে আপোনালোকে কমেণ্ট এটা কৰকচোন ফাঁচি হ'লে ভাল হ'বনে জেইল হ'লে ভাল হ'ব জল্দি জল্ডি কমেণ্ট কৰি লিখি দিয়ক ঠিক আছে আকৌ এদিন নাই ভাবিম বাৰু এতিয়া কেনেকুৱা দিম অঁ বাই বাই লভি হ'ল বাই বাই